নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ কাংকান ধেমাজিৰ সন্ধিয়া লাইভলৈ আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। ডিব্ৰুগড়ত ল'ব পাৰিব, ডিব্ৰুগড়ৰ মিলন নগৰ অসমী সংঘৰ অপজিটত। গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটীৰ বেলতলা ৱায়াৰলেছ KFC অপজিটত। আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে, ঐ মোক কৈ দিব লাগিব নহয়, অ পূৰ্ণিমা মোক বেলেগ এটা ফোন আনি দেচোন। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া যোৰা, টেগটো কৈ দিলে হ'ব। কিমান? অঁ সেইবুলি কবি, অসমীয়াত ক'লে কিবা উচ্চাৰণটো নয়ে কয় নে হাতে কয় নে আঠে কয় ধৰিবই নোৱাৰে। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া। মুঠতে এইটো কেলকুলেটটো ওলোৱা নাই, ইয়াত কিবা টু কলাত বেলেগকৈ আহি যায়। এই পিয়ৰ টচৰ ধুনীয়া যোৰা, পিয়ৰ টচৰ ধুনীয়া যোৰা ল'ব পাৰিব 7,800 rupees ল'ব পাৰিব। এইটোতো চাগে নাহিব, এইটো পালো। এইযোৰ হৈছে কটন নুনি, খুবেই ধুনীয়া যোৰা। এই কটন নুনি যোৰা ল'ব পাৰিব 2,800 rupees ধুনীয়াকৈ ল'ব পাৰিব। নন্দিতা বা গুড ইভিনিং। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব। চিল্ক কটনৰ যোৰা 1,600 rupees ল'ব পাৰিব। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা, আৰু আজিৰে পৰা আমাৰ 18 আগষ্টলৈকে ধেমাজিৰ, ডিব্ৰুগড় আৰু গুৱাহাটী এই তিনিখন বিপণীতে স্পেচিয়েল চেল থাকিব। অনলাইন চেল, অফলাইন চেল দুয়োটাই হৈ আছে। এইযোৰ অকণমান দামটো কৈ ল'ব দিবি আকৌ। ইয়াৰ আগৰযোৰ কটন নুনি আছিলে, কটন নুনিযোৰ ল'ব পাৰিব ৰেডিটোৱে নোহোৱাকৈ 2,150 rupees। আৰু এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 8,850 rupees ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1,600 rupees, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। ফেনখন একো হাৱাই নাই। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, প্লাগ লগাব লাগিব। এইযোৰা ল'ব পাৰিব 3,300 rupees, 3,300 rupees ধুনীয়াকৈ ল'ব পাৰিব পদ্মিনী কেঁচা পাটৰ যোৰা, 3,300 rupees ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1,600, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা, 1,600 rupees ল'ব পাৰিব। বহুত কম উঠছে, হাৱা নাই। এইটো কটন নুনি নেকি? এইযোৰ হৈছে কটন নুনি চেল্ফ বৰ্ডাৰ। এই কটন নুনি যোৰা ল'ব পাৰিব 3,500 rupees ৰেডিটোৱে থাকিব, 3,500 rupees ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1,600, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা, 1,600 rupees ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া যোৰা, অকণমান কমাই দিব লাগিব, নহ'লে ইয়াত হাৱাটো নহয়, ইয়াত ভইচটো বেলেগকৈ আহিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 3,300 rupees। টচ কটন হ'ব নেকি? ৰাতিপুৱা টচ কটন ভালেখিনি দেখুৱালোঁ দেই। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে কটন নুনি, গেৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। এই কটন নুনিযোৰা ল'ব পাৰিব 2,200 rupees ৰেডিটোৱে নোহোৱাকৈ, 2,200 rupees ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনিযোৰা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে। এইযোৰা কাপোৰ ল'ব পাৰিব 1,600, 1,600 rupees ল'ব পাৰিব চিল্ক কটনৰ যোৰা। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া যোৰা। এই পিয়ৰ টচৰ ধুনীয়া যোৰা ল'ব পাৰিব 25% ডিছকাউণ্ট কৰি 8,850 rupees ল'ব পাৰিব। পিয়ৰ টচৰ কাপোৰত 25% ডিছকাউণ্ট হৈছে। আৰু এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600 rupees, 1,600 rupees ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে কটন নুনি, এই কটন নুনিযোৰা ল'ব পাৰিব 2,150 rupees।
2150 ৰুপিছৰ ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটন, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1600ত, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে কটন ৰুণি, সৰু সৰু বিন্দি ফুটা কৰা হৈছে মাজে মাজে। এই কটন ৰুণিযোৰা ল'ব পাৰিব 2150 টকা, 2150 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1600, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। আৰু যিসকলে জইন হৈ আছে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা। এই পিয়ৰ কিমান আছিলে? 9000। এই পিয়ৰ টছৰ ধুনীয়া যোৰা ল'ব পাৰিব, মই ডিছকাউণ্টটো চাই লৈছোঁ লগতে। এইযোৰা কাপোৰ ল'ব পাৰিব 6900 ৰুপিছত ডিছকাউণ্ট কৰি 6900 টকাত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1600 টকা, 1600ত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2150 টকা, 2150 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 1600 টকা, আছামিজ কটন শাড়ী, আমাৰ পিয়ৰ কটন শাড়ী নহ'ব, কটন কেঁচাপাত থাকিব, পিয়ৰ টচৰ শাড়ী থাকিব, 1600 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, খুবেই ধুনীয়া যোৰা, এই কটন নুনিযোৰা ল'ব পাৰিব 2150 টকা, 2150 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ কালাৰটো ডুৱেল টাইপ হ'ব, চাইনকেইটা আহি আছে সেইকাৰণে, এইযোৰ ল'ব পাৰিব 1600 টকা, 1600ত ধুনীয়াকৈ ল'ব পাৰিব কটন চিল্কৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এই পিয়ৰ টছৰ ধুনীয়া যোৰা ল'ব পাৰিব 8850 ৰুপিছত, 8850 টকা, ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ টছৰ যোৰা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই চিল্ক কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1600 টকা, 1600ত ধুনীয়াকৈ ল'ব পাৰিব। আৰু যদি ভাবে ৰেডি টুৱে ল'ম বুলি, তেনেহ'লে এক্সট্ৰাকৈ 200 পে'মেণ্ট কৰি ধুনীয়াকৈ ৰেডি টুৱে ল'ব পাৰিব। হা, এইটো কিমান বা দিছে? 15% ন, 8000। ৰদে হেৰি এইযোৰ হৈছে কটন পাটৰ খুবেই ধুনীয়া, চৰি, এইযোৰা হৈছে অফিচাৰ চইচ, খুবেই ধুনীয়া, এইযোৰা কাপোৰ ল'ব পাৰিব 6900 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ খুবেই ধুনীয়া যোৰা, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1600 টকা, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, সৰু সৰু বিন্দি ফুটা কৰা হৈছে, এইযোৰা কাপোৰ ল'ব পাৰিব 6375 ৰুপিছত, 6375 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ, চৰি, চিল্ক কটনৰ যোৰা ব্লেকত, এইযোৰা কাপোৰ ল'ব পাৰিব 1600ত, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াতে অনলি ৰেড বুটা ধুনীয়াকৈ কৰা হৈছে, এইযোৰা কাপোৰ ল'ব পাৰিব 6600 ৰুপিছ, 6600 টকা, ধুনীয়াকৈ ল'ব পাৰিব। কোনোবা আহিছেনে? এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1600 টকা, 1600ত ধুনীয়াকৈ ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এইযোৰ পদ্মিনী কেঁচাপাত নেকি? এইযোৰ হৈছে পদ্মিনী কেঁচাপাতৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 3300 ৰুপিছ, এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 6600 ৰুপিছত, 6600 টকা, ধুনীয়াকৈ ল'ব পাৰিব। মিচিং কাপোৰ লাইভ আজি নহ'ব, আজি যোৱা হোৱা নাই,
আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কেঁচা পাটৰ যোৰা। চেল্ফ বৰ্ডাৰ কৰা হৈছে ধুনীয়াকৈ। এই পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা ল'ব পাৰিব 3,300 টকা। এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা। এইযোৰ কিমান আছে? এইযোৰা কাপোৰ ল'ব পাৰিব 8,850 ৰুপিছত, 8,850 টকাত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ ডাইটছৰ যোৰা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600 টকা, 1,600ত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে কটন ননী চেল্ফ বৰ্ডাৰ কৰা হৈছে। এই কটন ননীযোৰা ল'ব পাৰিব 3,200 ৰুপিছত, 3,200 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন ননীযোৰা। এইযোৰো হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1,600ত, 1,600 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন ননী। এই কটন ননীযোৰা ল'ব পাৰিব 2,150 টকা, 2,150 ৰুপিছত ল'ব পাৰিব। আৰু আজিৰে পৰা আমাৰ ধেমাজি, গুৱাহাটী, ডিব্ৰুগড় এই তিনিখন বিপণীতে অনলাইন আৰু অফলাইন চেল দিয়া হৈছে। 4 আগষ্টৰ আজিৰ দিনটোৰ পৰা আমাৰ 18 আগষ্টলৈকে থাকিব। এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 1,880 ৰুপিছত ল'ব পাৰিব ৰেডি টুৱে নোহোৱাকৈ। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 1,700 টকাত ল'ব পাৰিব, 1,800ত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা। এইযোৰা কাপোৰ নেচাৰেল ডাই কৰা হৈছে। 6,375 ৰুপিছত ল'ব পাৰিব পিয়ৰ টছৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 7,125 ৰুপিছত, ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 1,600ত, 1,600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। ভাল লাগিলে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া। ইয়াতে টছতে এৰি কৰি দিয়া হৈছে কাপোৰযোৰ, আৰু লগতে ফুলখিনি ঘিচা আৰু এৰি ধুনীয়াকৈ কৰা হৈছে। এইযোৰা কাপোৰ ল'ব পাৰিব 7,350 ৰুপিছত, ধুনীয়াকৈ ল'ব পাৰিব ডিছকাউণ্ট কৰি। মলয় এবাৰ গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰ দেখুৱালোতো, এইযোৰ হৈছে খুবেই ধুনীয়া। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা। এইযোৰা কাপোৰ 25% ডিছকাউণ্ট কৰি আহিব 10,875 ৰুপিছত। আৰু এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600ত, 1,600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা, 1,600 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন ননী। এই কটন ননীযোৰা ল'ব পাৰিব 2,150 টকা, 2,150 ৰুপিছত, ধুনীয়াকৈ ল'ব পাৰিব কটন ননীযোৰা। এইযোৰ হৈছে চিল্ক কটন। এইযোৰ ল'ব পাৰিব 1,600ত, 1,600 টকা ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা, 1,600ত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা। এই পিয়ৰ ডাইটছৰ যোৰা ল'ব পাৰিব 6,375 ৰুপিছত, 6,375 ৰুপিছত, ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ ডাইটছৰ যোৰা। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা। এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা ল'ব পাৰিব। এইযোৰ কটন কেঁচা পাট নে 3,300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, হোৱাইট টছত বনোৱা হৈছে। ইয়াৰ দাম হ'ব 6,375 ৰুপিছত, ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ হোৱাইট টছৰ যোৰা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা। এই পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা ল'ব পাৰিব 3,300 টকা, 3,300 টকা ধুনীয়াকৈ ল'ব পাৰিব এই পদ্মিনী কেঁচা পাটৰ যোৰা। এইযোৰ হৈছে খুবেই ধুনীয়া চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1,600 টকা, 1,600ত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা।
বিভাৱনী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1600-ত, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া। ইয়াতে ফুলখিনি এৰি আৰু ৰেডত কৰা হৈছে ধুনীয়াকৈ। এইযোৰা কাপোৰ ল'ব পাৰিব 7650 ৰুপিছত, 7650 ৰুপিছত ল'ব পাৰিব। হোৱাইট ৰঙৰ আছে নেকি, হোৱাইটত কি হয় চাব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 1600-ত, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টচৰ যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 6375 ৰুপিছত, এইযোৰ কিন্তু চাইড পাৰি নাথাকিব, ডিজাইনটো তেনেকৈ বনাই দিয়া হৈছে। এইযোৰ হৈছে খুবেই ধুনীয়া কটন নুনী যোৰা, এই কটন নুনী যোৰা ল'ব পাৰিব 2150 টকা, 2150 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব কটন নুনী যোৰা। নাই, এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টচত চেল বৰ্ডাৰ কৰা হৈছে ধুনীয়াকৈ, আৰু ফুলৰ কালাৰখিনি কৰা হৈছে মেৰুণত। এইযোৰা কাপোৰ ল'ব পাৰিব 6900 টকা। এইযোৰ হৈছে হোৱাইট চিল্ক কটনৰ যোৰা, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব। পাপৰি অফাৰ নাই দিয়া নেকি, প্ৰাইচবোৰচোন একেই নিচিনাই লাগিছে। প্ৰাইচবোৰ আপুনি আগৰ দামবিলাকৰ লগত, মানে অফাৰ নিদিয়া দামবিলাকৰ লগত মিলাইছিলে, বহুতখিনি ডিফাৰেঞ্চ পাব। আপুনি চাগে লাইভটো ডেইলি অহা নাই নেকি এইকেইদিন, সেইকাৰণে আপোনাৰ অকণমান কনফিউজ হৈছে। এইযোৰ হৈছে কটন উনীৰ যোৰা, এই কটন উনীৰ যোৰা ল'ব পাৰিব 2150 টকা। কটন উনী চিল্ক কটন এইকেইটা প্ৰায় একেই আহি যায়, কিন্তু টচ পাত এইবিলাকতো বহুতখিনি কম হৈ যায়। এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টচৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 6375 ৰুপিছত। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1600-ত, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। 1600 টকাত ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ টচৰ যোৰা, নেচাৰেল ডাই কৰা হৈছে ধুনীয়াকৈ। এই পিয়ৰ টচৰ ধুনীয়া যোৰা ল'ব পাৰিব 6600 টকা। আৰু অনলাইনত ইমানখিনি দিবগৈ নোৱাৰে, যিহেতু ৰেডি টুৱে কিছুমানত থাকে, সেইটো বাৰু ধৰাই নাই যিখিনি ৰেডি হৈ আছে, আৰু শ্বিপিং চাৰ্জ থাকে, পেকেটিং থাকে, গতিকে অনলাইনত ইমানখিনি ডিস্কাউণ্ট দিবগৈ নোৱাৰে। বেলেগে কিমান পাৰে কিমান নোৱাৰে সেইটো নাজাওঁ বাৰু, কিন্তু আমি ইমানখিনিলৈকে নোৱাৰোঁ, কাৰণ যিহেতু আমাৰ গোটেই কাপোৰখিনি হেণ্ডলুমৰ হয়। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া। মেখেলাখন হেভিকৈ বনোৱা হৈছে এইযোৰ কাপোৰত, এইযোৰা ল'ব পাৰিব 7350 ৰুপিছত ডিস্কাউণ্ট কৰি। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰা ল'ব পাৰিব 1600-ত, 1600 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা, 1600-ত ল'ব পাৰিব। আমাৰ আজিৰে পৰা চেল চলি আছে অনলাইন আৰু অফলাইন দুয়োটাই, গতিকে 4 আগষ্ট আজিৰ দিনটোৰ পৰা আমাৰ 18 আগষ্টলৈকে থাকিব। এইযোৰ হৈছে পিয়ৰ টচৰ, খুবেই ধুনীয়া। এইযোৰা কাপোৰ ল'ব পাৰিব 6700 ৰুপিছত ল'ব পাৰিব। আশা বা গুটি বিনি আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰা ল'ব পাৰিব 1600 টকা। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ যোৰা, ধুনীয়াকৈ ৰেডি টু ৱেৰ হৈ আছে। এইযোৰা কাপোৰ ল'ব পাৰিব 7350 ৰুপিছত, 7350 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ হোৱাইট টচৰ যোৰা। এইযোৰ হৈছে কটন নুনী নে কটন টচ, টেকটো এবাৰ চাই দিছোঁ। এইযোৰ হৈছে কটন নুনী যোৰা, খুবেই ধুনীয়াকৈ কৰা হৈছে। এইযোৰা কাপোৰ ল'ব পাৰিব 2800 টকা, ৰেডি টু ৱেৰ নোহোৱাকৈ। এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ হোৱাইট টচৰ যোৰা, ইয়াতে কাপোৰযোৰ হৈছে হোৱাইট, একচুৱেলি হোৱাইট বুলি ক'লে একেবাৰে চফ্ট হোৱাইটটো নহয়গৈ, অকণমান ক্ৰিম টাইপ হ'ব হোৱাইট টচটো, আৰু ইয়াতে গুণা আৰু সূতাত কৰা হৈছে হোৱাইটতে হোৱাইট। এইযোৰা কাপোৰ ল'ব পাৰিব 6600 টকা ডিছকাউণ্ট কৰি।
এইযোৰ হৈছে চিল্ক কটনৰ যোৰা। এইযোৰা চেল্ফ বৰ্ডাৰ কৰা হৈছে, 1600 ধুনীয়াকৈ ল'ব পাৰিব, 1600 ল'ব পাৰিব চিল্ক কটনৰ যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা। এইযোৰা কাপোৰ ল'ব পাৰিব 6375 ৰুপিছত, 6375 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া চিল্ক কটনৰ যোৰা। এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব, 1600 ল'ব পাৰিব। এইযোৰ হৈছে নুনি গাড়ী দিয়া যোৰা, মাটিশালৰ হ'ব। এইযোৰা কাপোৰ ল'ব পাৰিব, 3000 ৰেডি টু ৱেৰ হৈ আছে এইযোৰা কাপোৰ। ইয়াৰ দাম হ'ব 3500 ৰুপিজ। আৰু এইযোৰ হৈছে চিল্ক কটন, 1600 ধুনীয়াকৈ ল'ব পাৰিব, 1600 ল'ব পাৰিব চিল্ক কটনৰ যোৰা। টছৰ অলপ চুটি যোৰা আছে যদি দেখাব, টছৰ চুটি যোৰা আছে কিন্তু বিচাৰিব লাগিব, কেতিয়াবা পালে মানে বাইদেউ কয় থৈ দে ভালকৈ, তোলৈকে লাগিব এনেকৈ বুলি কয়, আমি চাপো যে কিন্তু সেনেকৈ ৰাখি থোৱা নহয়গৈ, আকৌ ক'ৰবাত ক'ৰবাত সোমাই যায়। এইযোৰ হৈছে মাটিশালৰ নুৰি গাড়ী দিয়া যোৰা, 3500 ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1600, 1600 ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। আমাৰ গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত, ডিব্ৰুগড়ত ল'ব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। এইযোৰো হৈছে চিল্ক কটনৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 1600, 1600 ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে হোৱাইটত পদ্মিনী কেঁচা পাটৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 3300 ল'ব পাৰিব পদ্মিনী কেঁচা পাটৰ যোৰা। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 1600 ল'ব পাৰিব চিল্ক কটনৰ যোৰা। আৰু ইয়াতে ব্লাউজ পিচটো আহিব হোৱাইট নহয়, বেবী পিংকত, লাইট বেবী পিংকত আহিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, এই পদ্মিনী কেঁচা পাটৰ যোৰা ল'ব পাৰিব, চেল্ফ অৰ্ডাৰ কৰা হৈছে, কালাৰটো হ'ব একেবাৰে লাইট কালাৰ। এইযোৰা কাপোৰ ল'ব পাৰিব 3700 ৰুপিছত ল'ব পাৰিব, কি কিমান পাৰ্চেণ্ট, 25 চাদৰখন নুনি, মেখেলাখন টছ নুনি হ'ব। এইযোৰা কাপোৰ ল'ব পাৰিব 4350 ৰুপিছত ডিছকাউণ্ট কৰি। পাটৰ কাপোৰ দেখাবা নেকি, পাটৰ কাপোৰ আজি নেদেখাওঁ, আছে কেইবাদিনো তেতিয়া দেখাই দিম, চেল আছে নহয় বহুত দিনলৈকে আছে, গতিকে এদিন পাটৰ এক্সট্ৰাকৈ পাটৰ ল'ব লাগিব, এদিন অকল মিচিং কাপোৰ ল'ব লাগিব, এনেকুৱাকৈ ল'ব লাগিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা, এইযোৰ ল'ব পাৰিব 3300 মিচিং মেখেলা, ছিংগলৰ নহ'ব, ছিংগল মিচিং মেখেলা, দুই এখন ষ্টক হয়, লগত লগত চল্ড আউট হৈয়ে যায় সেইকেইখন। এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 2200 ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 3300 ৰুপিজ। অনলাইনত কিনিলে ডিছকাউণ্ট পামনে? অনলাইনত বৰ্তমান ডিছকাউণ্ট চলি আছে, একে ডিছকাউণ্ট, সেই ডিছকাউণ্টৰ প্ৰাইচে কৈ আছোঁ বৰ্তমান। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1600, 1600 ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। আৰু এইযোৰ হৈছে কটন নুনিৰ খুবেই ধুনীয়া যোৰা, মাল্টি কালাৰ বুটাত কৰা হৈছে, 2800 ধুনীয়াকৈ ল'ব পাৰিব ৰেডি টু ৱেৰ নোহোৱাকৈ, 2800 ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া নুনি গাড়ী দিয়া যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 2200 ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ কিমান, পিয়ৰ ডাইটছৰ যোৰা, এইযোৰা কাপোৰ ল'ব পাৰিব 6600 ৰুপিজ, 6600 ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ ডাইটছৰ যোৰা, 6600 ল'ব পাৰিব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1600,
আর এইযোর হয়েছে পিওর ডাইটোসর যোড়া, সরু সরু বিন্দি বুটা করা হয়েছে। এই পিওর ডাইটোসর ধুনিয়া যোড়া লব পারিব 6,900 rupees, রেডি টু ওয়ার হয়ে আছে, 6,900 টাকা ডিসকাউন্ট করে লব পারিব, 6,900 টাকা লব পারিব। আর আমার সন্ধ্যা লাইভটি ইমানতে সামৰিছোঁ, অহাকালিলৈ পুনৰ লগ পাম।